এই বিষয়ত আপুনি কি ক'ব? চাওক, ইলেকশ্যনৰ আগমুহূৰ্তত এই ৰাস্তাটোৰেই মুখ্য ৰোড, এই ৰাস্তাটোৰে মন্ত্ৰী, এম এল এ, বহু ডাঙৰ ডাঙৰ বিষয়া পাৰ হৈ গৈছে। যে এই ৰাস্তাটো আজি খৈৰাবাৰীৰ পৰা আমাৰ এই চিপাজাৰ তথা গুৱাহাটী ৰোড, প্লাছ এই খৈৰাবাৰীৰ পৰা গড়েশ্বৰ ৰোড, খৈৰাবাৰীৰ পৰা আন্ধাৰীঘাট ৰোড, আৰু এই তিনিওটা ৰাস্তা আমাৰ মানে এই ডাঙৰ ডাঙৰ প্ৰকাণ্ড গাঁত হোৱাৰ ফলত আমাৰ বহুকেইখন ইয়াত ই ৰিক্সা বাইক এক্সিডেণ্ট হৈছে। বহুগৰাকী তিনিগৰাকী আই ইতিমধ্যে ঢুকাইছে, যাতে আগন্তুক দিনত আৰু আমাৰ এই অঞ্চলৰ ছাত্ৰ ছাত্ৰী, বিভিন্ন যুৱক যুৱতী বা আমাৰ আইসকল বা আমাৰ বিভিন্ন লোকসকল জানো একো হানি বিঘতি নহয়, সেই আশা ৰাখি যিখন বৰ্তমান বি টি চিৰ চৰকাৰ, অসম চৰকাৰ তথা ভাৰত চৰকাৰৰ যিখন যিগৰাকী আমাৰ প্ৰতিনিধি আছে, দৰং ওদালগুৰিৰ মঙলদৈ দৰং ওদালগুৰি সাংসদ শ্ৰদ্ধাৰ দিলীপ শইকীয়া মহোদয়, আৰু আমাৰ কলাইগাঁৱৰ বিধায়ক দুৰ্গাদাস বড়ো ছাৰ, লগতে খৈৰাবাৰীৰ পাৰিষদৰ ভৱেন বড়ো মহোদয়ক অনুৰোধ জনাইছোঁ, আপোনালোকৰ শ্ৰদ্ধা তিনিগৰাকী মহান অভিজ্ঞ প্ৰতিনিধি, যে আপোনালোকে আমাৰ এই অঞ্চলৰ যি মূল পথটো যে বেয়া হৈ আছে বা ডাঙৰ ডাঙৰ প্ৰকাণ্ড গাঁত হৈ আছে, আপোনালোকে আপোনালোকৰ থ্ৰুদি আপোনালোকৰ যিখিনি আপোনালোকৰ ৰাইজৰ হৈ কৰিবলগীয়া কৰ্তব্য আপোনালোকে কৰিব, আৰু আমাৰো দাবী আমি ৰাইজৰ এই অঞ্চলৰ হৈ আজি আপোনালোকৰ যোগেদি আমি চৰকাৰক আহ্বান জনাইছোঁ, অতি শীঘ্ৰে আমাৰ এই ৰাস্তাটো যি প্ৰকাণ্ড গাঁতবিলাক আছে আমাক মেৰামতি কৰি দি সুচল অৱস্থা কৰি দিয়ে, যিহেতু আমাৰ এই বিভিন্ন ছাত্ৰ ছাত্ৰী বেমাৰী আমাৰ নিয়াৰ অসুবিধা হৈ আছে, যাতায়াতৰ অসুবিধা, গতিকে এইখিনি অতি শীঘ্ৰে কৰি দিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। নমস্কাৰ। আজি আমি কেইবাখনো গাঁৱৰ মানুহ ইয়াত একত্ৰিত হৈছোঁ। আমাৰ দাবীটো হৈছে এই যে খৈৰাবাৰীৰ পৰা মিছাহাটখোলালৈকে যোৱা ৰাস্তাটো, তাৰ পৰা মিছাহাটখোলাৰ পৰা গুৰেশ্বৰলৈকে যোৱা ৰাস্তাটো, আৰু খৈৰাবাৰীৰ পৰা আন্ধেৰীঘাট যোৱা পথছোৱা ভাগি ছিগি বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে, যাৰ ফলত নেকি আমাৰ অঞ্চলস্থ ৰাইজ যাতায়াত কৰাত অসুবিধাৰ সন্মুখীন হৈছে। সেয়েহে আপোনালোকৰ জৰিয়তে অসম চৰকাৰ আৰু বি টি চি চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰাৰ কাৰণে আমি আজি এই অৱস্থান ধৰ্ম সৎকাৰ্যসূচীটি ৰূপায়ণ কৰিছোঁ। অতি শীঘ্ৰে তেওঁলোকে এই পথকেইটি নিৰ্মাণ কৰি ৰাইজৰ সুবিধাৰ্থে যেন ব্যৱস্থাটো কৰি দিয়ে। এতিয়া কথা হৈছে, বিভিন্ন সময়ত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আমাৰ শাসনাধিষ্ঠ চৰকাৰে ৰাইজৰ আগত খুব ধুনীয়া ধুনীয়া কথা কয়, ৰাইজৰ উন্নতিৰ কাৰণে, ৰাইজৰ অভাৱ অভিযোগ দূৰ কৰাৰ কাৰণে আমিয়েই শ্ৰেষ্ঠ দল, আমিয়েই ৰাইজৰ অভাৱ অভিযোগ দূৰ কৰিব পাৰিম, অন্য দলে নোৱাৰিব, তেনেকৈ কয়। কিন্তু এতিয়া চাওকচোন ৰাস্তাৰ কি অৱস্থা। শিক্ষা গ্ৰহণৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক লৈ এই পথেৰে অহা যোৱা কৰে, কণ কণ ছাত্ৰ ছাত্ৰীবিলাকক লৈ স্কুললৈ আহিব লাগে, যাব লাগে, যাওঁতে এই পথত আকস্মিকভাৱে কেতিয়াবা মানে তেওঁলোক পৰি যায়, যাৰ ফলত নেকি মানে কি ৰাইজ চিন্তিত হৈ পৰিছে। গতিকে এই পথছোৱা নিৰ্মাণ কৰি অতি শীঘ্ৰে নিৰ্মাণ কৰি দিলে ৰাইজৰ উপকাৰ সাধন হয়। এতিয়া চাওক, আমাৰ এতিয়া শাসনাধিষ্ঠ চৰকাৰৰ কিছুমান বিষয়াই কি কয়, মন্ত্ৰী এম এল এবিলাকে কি কয়, প্ৰাক ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত কয় বোলে আপোনালোকে চিন্তা নকৰিব, আমি আপোনালোকৰ লগত আছোঁ। কিন্তু ইলেকশ্যন পাৰ হৈ যোৱাৰ পিছত তেওঁলোকে যেতিয়া গাড়ীত বহে, তেওঁলোকে কি কয় যে পেট্ৰলৰ দাম বাঢ়িছে গতিকে চাইকেল চলাওক, বিদ্যুতৰ দাম বাঢ়িছে গছৰ তলত বহক, তেনেকুৱা কিছুমান মন্তব্য প্ৰকাশ কৰে। আমি কিন্তু ৰাইজে সেই বস্তুটো নিবিচাৰোঁ, যিহেতু তেওঁলোকক ৰাইজে নিৰ্বাচন কৰে, গতিকে নিৰ্বাচন যোৱাৰ পিছত তেওঁলোকে জিকাৰ পিছত তেনেকুৱা ধৰণৰ মানে মন্তব্য প্ৰকাশ কৰাটো মানে কি আমি ভাল নাপাওঁ। গতিকে ভৱিষ্যতে যেন তেনেকুৱা মন্তব্য প্ৰকাশ নকৰে, আৰু ৰাইজৰ উন্নতিৰ কাৰণে তেওঁলোকক আমি নিৰ্বাচিত কৰোঁ, গতিকে তেওঁলোকে ৰাইজৰ হকে কাম কৰিলে আমি ভাল পাওঁ। গতিকে আমি আমাৰ এটা বিশেষ অনুৰোধ, কম দিনৰ ভিতৰত এই খৈৰাবাৰীৰ পৰা আন্ধেৰীঘাট যোৱা পথ, খৈৰাবাৰীৰ পৰা মিছাহাটখোলালৈকে যোৱা পথ, আৰু মিছাহাটখোলাৰ পৰা গুৰেশ্বৰলৈকে যোৱা পথটো মেৰামতি কৰি দিলে আমি নথৈ আনন্দিত হ'ম, ৰাইজ উপকৃত হ'ব। আৰু তৎকালীন চিকিৎসাৰ কাৰণে আপোনালোকে চাওকচোন, তৎকালীন চিকিৎসাৰ কাৰণে যেতিয়া আমি ৰোগীক লৈ চিকিৎসালয়ত যাবলগীয়া হয় বা আহিবলগীয়া হয়, তেতিয়া এই পথেৰে সম্ভৱ নহয়। গতিকে এই বিষয়বিলাক চৰকাৰক মানে দৃষ্টিগোচৰ কৰাৰ ক্ষেত্ৰত আপোনালোকক এটি মানে পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে আমি আজি আহ্বান জনাইছোঁ। আপোনালোকৰ জৰিয়তে ৰাইজৰ স্বাৰ্থত চৰকাৰে গুৰুত্ব প্ৰদান কৰি
আমার এই পথসমূহ মেরামতি করে দিলে আমি সুখী হম। ধন্যবাদ। মানুষ এক্সিডেন্ট হয়ে আছে, এক্সিডেন্টও মানুষ মরছি, রাস্তাটা বদল বনাই দিলে ভাল হয় আর সদায় আবদান করো, রাতেপা একবার আর গধুলি একবার। বহুত অসুবিধা হয় আর ব্যাটারি গাড়িগুলো তো এক্সিডেন্ট হয়ে থাকে, গ্রুপটো হব লাগে আর রাস্তাতে। এক্সেলেন্ট একাডেমি বাগান ফারাইয়াও জিসে থাকানি মংটিসনেয়া চলিগাছে দ গসে গুদং ফরাইসা ফরাইসুলিফ্রা গুণ গনং সলংথাই মনে থাকাই এক্সেলেন্ট একাডেমি বাগান ফারাইয়াও মংটিসন হাগান। বাক্সা জেলানি বাগানফাড়া সারিয়ালিনি সানজা ফাসে থাঙ্গাই লামানি সাখাতিয়াও দং এক্সেলেন্ট একাডেমি বাগানফাড়া। বে এক্সেলেন্ট একাডেমি বাগানফাড়ায় নাঙ্গবাদী গুণ গনং সলংথাইনি রাহা দং। টিখানাই আয়দা হিসাবে ইংরাজি আয়দাকে লাথারনাঙ্গন, বিজং লগেসে এসামিস, বড়, হিন্দি, নেপালি, অল্টারনেটিভ ইংলিশ সাইখনানি লানো হাগেন। আর পলিটিক্যাল সায়েন্স, এডুকেশন, এডভান্স এসামিস, এডভান্স বড়, লজিক এন্ড ফিলসফি, ইকোনমিক্স, জিওগ্রাফি, এন্থ্রোপলজি বাইদি আয়দাকে সাইখনানি লানো হাগেন। লগেসে আলাদাই বেসেন হনাঙ্গই কম্পিউটার ক্লাস লানো মনগেন। এক্সেলেন্ট একাডেমি বাগানফাড়ায় এক্সপিরিয়েন্স এন্ড কোয়ালিফাই টিচার্স, বেস্ট এডুকেশন উইথ অ্যাডোরেবল ফিস, এডুকেশন উইথ মডার্ন টেকনোলজি, দ্য এডমিশন ফিস চার্জ উইড বি কনসিডার ফর বিলো পভার্টি লাইন এন্ড ব্রিলিয়েন্ট স্টুডেন্টস, হোস্টেল ফেসিলিটিস ফর বয়েজ এন্ড গার্লস বাইডি বাইডি। থাই 2022 মাইথায় ফসাও জানায় আসাম হায়ার সেকেন্ডারি জবথা আঞ্জাদ ফিথাইয়াও বে এক্সেলেন্ট একাডেমি বাগানফাড়ানিফ্রাইনে অনামিকা ব্রহ্ম মূলনি সাসে ফরাইসুলিয়া 92% লানানে অল আসাম সাবজেক্ট টপার জানো হাদমন। লগেসে বহতি বছর 2024 মাইথায়নি থাকাই এক্সেলেন্ট একাডেমি বাগানফাড়ায় গসে গুদং ফরাইসাফ্রা মূল থিসনে থাকাই ফরাইসালিয়াও ফুনানে ফর্মকে লাংফিনে হাসিগেন আর মূল থিসনে হাসিগেন। গুয়ারি মিটিসারনে থাকাই 9954505027, 8011337530 নাম্বারনি গেজেরজন ফনাংসাপ খালামনে হাগেন।